सभापति भूपेन बराले जमीनविहीन गोचर रुजू कर पाशते आज दिन जोरहाट उपस्थित एपिसिसिर सभापति भूपेन बरा और भूपेन बरार पक्ष ठिय हो एबार राजीव भवन ज्येष्ठ कांग्रेसी उपस्थित हुए लैसे बृहत्तला और बृहत्तलार जरिए एबार कांग्रेसी तला प्रदान कर डिजिपी और डिजिपिर जरिए एबार कांग्रेसी एन जिलार एस पी कार्यालय तला मरार सिद्धान लैसे आम जाना गुरुत्वपूर्ण खबर शোণিতপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ তলাচাবী প্ৰেৰণ কংগ্ৰেছৰ ৰাজীৱ ভৱনৰ পৰা ডিজিপিৰ হাতেৰে শোণিতপুৰলৈ প্ৰেৰণ কৰিব তলাচাবী ৰাজীৱ ভৱনত কংগ্ৰেছৰ হুংকাৰ শোণিতপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত তলামাৰক ভূপেন বৰাৰ ওপৰত শাৰীৰিক আক্ৰমণ কৰা যুৱকক বৰ্তমানলৈকে গ্ৰেপ্তাৰ হোৱা নাই মুকলি মনেৰে ভূপেন বৰাক আক্ৰমণকাৰী তিঘিলি ঘিলাইছে শোণিতপুৰত শোণিতপুৰত হিন্দু ধৰ্মক অপমান কৰা হৈছে भूपेन बराक आक्रमण कर हिंदू पताका घूरी फुरी आक्रमणकारी शোণিতপুৰ घटना एट सूपरिकल्पित आक्रमण मुख्यमंत्री विधायक यह परल्पन जड़ित शোণিতপুৰ आरक्षी अधीक्षक कार्यालय तलाचाबी प्रेरण कर इतिम्य कॉग्रेसे आम जाना गुतवपूर्ण खबर इतिम्य आज दिन एपिसिसिर सभापति भूपेन बराई जोरहाट गई उपस्थित क्यों भूपेन बरार विरुदे जमीनविहीन गोचर बहुक धारे दूटा धारा जमीनविहीन धारा गोचर रुजू कर भूपेन बरार विरुदे और आज दिन पुवार भगत प्राय साढ़े दस एगार बजा भूपेन बरा उपस्थित जोरहाटर सदर आरक्षी थाना और तार पचते भूपेन बरार पक्ष एबार ठिय राजीव भवन ज्येष्ठ कांग्रेसी आसलते समग्र घटना आसिल ऊर जानुवारी कांग्रेसी अर्थात राहुल गांधी भारत जोड़ो न्याय यात्रा जोरहाट कर राहुल गांधी भारत जोड़ो न्याय यात्रा नियम उल्लंघा करार आरक्षी बांधि दिया पथेरे नगई अन्य पथ लोर कारण भूपेन बरार विरुद्ध जमीनविहीन गोचर रुजू कर जोरहाट आरक्षी और यह घटनार पूर्वे और यह घटनार पीछते राहुल गांधी जोरहाट हो न्याय यात्रा उत्तर अरुणाचल प्रदेश प्रवेश कर अरुणाचल प्रदेश इटानगर हो पुनर मध्य दिखे आते जामुगुरी हाथ भूपेन बराक आक्रमण अर्थात শোণিতপুৰ जिलार अंतर्गत जामुगुरी हाथ भूपेन बराक आक्रमण कईजन दुष्कृतिकारिये कईजन युवके भूपेन बराक आक्रमण कर घुसिया नाक फाली भूपेन बरार नाकेरे हर हर तेज बगरी और जिकी युवके भूपेन बराक आक्रमण करुवक आ जामुगुरी समष्टिर सतिया समष्टिर विधायक पद्म हजरीकार अतिक घनिष्ठ संबाद माध्यम बातरी प्रकाश पासी और सैकड़ी युवक बर्तमान समय শোণিতপুৰ आरक्षी ग्रेप्तार करा ना भूपेन बराक आक्रमण कर जिकी युवक आईकी युवक अतिक घनिष्ठ पद्म हजरीकार सहित विभिन्न फटो इतिम्य सामाजिक माध्यम भाइरल संबाद माध्यम से फटो देखाई कि तार पिछतो सैगी युवक শোণিতপুৰ आरक्षी अधीक्षक बर्तमान ग्रेप्तार करा ना कि भारत जोड़ो न्याय यात्रार बाबे केवल एट पथ आरक्षी दिया निर्देश दिया पथेरे भारत जोड़ो न्याय यात्रा नकरार बाबे भूपेन बरार विरुद्ध जमीनविहीन गोचर तरीसे जोरहाट आरक्षी कि শোণিতপুৰ आरक्षी भूपेन बराक आक्रमण कर सैगी युवक बर्तमान समय ग्रेप्तार करा ना आटक करा ना सोधपोछ करा ना आनकि युवकगढ़ मुकलि मनेरे हिंदू पताका लई শোণিতপুৰ तिघिल घिलाय फुरिसे आरो जार बाबे एबार राजीव भवन ज्येष्ठ कांग्रेसी हकले तेउलुके एटा तलाचाबी लई आसे आरो ए तलाचाबीटो तेउलुके प्रेरण करिबो डिजिपी लई आरो डिजिपिर जरियते ए तलाचाबी प्रेरण करिबो শোণিতপুৰ लई শোণিতপুৰ आरक्षी अधीक्षकर कार्यालय तला मारिबर कारणे इतिमध्ये हेइ तलाचाबी डिजिपी लई प्रेरण करिम बुलि किछु समय पूर्वे एनबी न्यूज तथा अहोम लाइव 24र सांबादिकक विशेष मन्तव्य प्रदान करिसे राजीव भवन पर आम पुने पुने हे राजीव भवन विशेष मंत्य तो देखा विचार तार पद बहुक डांगर आपडेट आज समग्र आपडेट समूह आम प्रथम विशेष मंत्य तो कल निजे आम संबद माध्यम कैसे जखेतर ऊपर दूटा नन वेलेबल धारा दी तारे एटा नन वेलेबल धारा हल जखेतर कारण क्या एजन जो प्राण हानि है तैयार धारा तो प्रयोग करा है कि तहतर कारण तो घटना घटना तार पिछत तहतक धारा प्रयोग करके
আমার আলোচনা এইটো হৈছে তেখেতে কোনো বেল লোৱা নাই। তেখেতে আজি যোৰহাট থানাৰ 10:45 সোমাইছে। গ্ৰেপ্তাৰ হ'ব পাৰে, গ্ৰেপ্তাৰ যদি হয় এইখন চৰকাৰে কি কৰে একো ঠিক নাই। গতিকে গ্ৰেপ্তাৰ যদি হয় আমাৰ কংগ্ৰেছ কৰ্মীবিলাক প্ৰত্যেকখন ডিষ্ট্ৰিক্ট যিবিলাক অফিচ আছে জিলা অফিচবিলাকত কংগ্ৰেছ কৰ্মীসমূহ আহিছে, আমাৰ ৰাজীৱ ভৱনত আমি একত্ৰিত হৈছোঁ। তেখেতক যদি গ্ৰেপ্তাৰ কৰা হয় তেন্তে আমাৰ ওচৰৰ ৰাজীৱ ভৱনৰ ওচৰৰ থানা হ'ল ভঙাগড় পুলিচ ষ্টেচন, গতিকে তাতেও গৈ আমি জেলভৰৰ কাৰণে আমি থানাত তাৰ লগতে আমি ভাবিছোঁ আমি আজি এইটো এটা তলা লৈছোঁ, এইটো ডিজিপিলৈকে পঠাম, অসম আৰু মহোদয়লৈ পঠাম। এই তলাটো শোণিতপুৰ ডিষ্ট্ৰিক্টলৈ পঠাব লাগে আৰু শোণিতপুৰৰ এছ পি অফিচত এইটো লগাই দিব লাগে, কাৰণ তাতে আমাৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াৰ যিজন লোকে তেখেতক শাৰীৰিকভাৱে আক্ৰমণ কৰিছে এতিয়ালৈকে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ পুলিচে এৰেষ্ট কৰা নাই বা সোধপোছো কৰা নাই। তেখেতে তাতে ধুনীয়াকৈ ঘূৰি ফুৰিছে, হিন্দুৰ নাম লৈ তেখেতে ঘূৰি ফুৰিছে, গতিকে সেইটোতো হ'ব নোৱাৰে। হিন্দু ধৰ্মক তেখেতসকলে অপমান কৰিছে, এজন ক্ৰিমিনেলে হিন্দু ধৰ্মৰ নাম ল'লে কি ইয়াতে কি বাচি যাব? হিন্দু ধৰ্ম অপমান হৈ আছে তাতে, আৰু এইকাৰণে ডি জি পি অফিচলৈকে এইটো তলাটো পঠাই আছোঁ। এই তলাটোৰ তেখেতক ক'ম যে এই তলাটো তেখেতে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ এছ পি অফিচত তলা মাৰি দিয়ে। এজন শক্তিশালী বিধায়কৰ লগত তেওঁ থকা দেখা গৈছে আৰু বিজেপিৰ এজন শক্তিশালী বিধায়ক বৰ্তমানৰ, গতিকে তেওঁৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰাক লৈ কি ক'ব বিচাৰিব? ভূপেন বৰাক ইতিমধ্যে সমন দিয়া হ'ল, কিন্তু সেই যুৱকজনৰ বিৰুদ্ধে ব্যৱস্থা চাওক। এতিয়া আমি বুজি পাইছোঁ এতিয়া বিধায়ক নহয়, এইটো এটা অৰ্গেনাইজ, এইটো বিধায়কৰ লগত মুখ্যমন্ত্ৰীয়ে জড়িত হৈ আছে, পুলিচে জড়িত, এইটো এটা অৰ্গেনাইজ ক্ৰাইম। আমি অকল এতিয়া বিধায়কক আমি প্ৰথমতে ভাবিছিলোঁ এটা বিধায়ক জড়িত, যেতিয়া নেকি দেখিছোঁ সেই লোকজনক এতিয়ালৈকে পুলিচে সোধপোছো কৰা নাই, তেনেহ'লে এইটো এটা অৰ্গেনাইজ ক্ৰাইম, আৰু এই অৰ্গেনাইজ ক্ৰাইমটোত চিফ মিনিষ্টাৰৰ পৰা অসম পুলিচ জড়িত হৈ আছে। গতিকে আমি কি কৰিম? আমাৰ হাত ভৰি বান্ধি থৈ দিছে, এতিয়া তেখেতসকলে শাসন কৰে, তেখেতসকলে এতিয়াই আমাৰ ওপৰত যিটো অন্যায় কৰি আছে, আমাৰ ওপৰতে নহয় অসমবাসীৰ ওপৰত তেখেতসকলে অন্যায় কৰি আছে। গতিকে আমাৰ কৰিব লগা একো নাই এতিয়া, এতিয়া বিজেপি চৰকাৰে অৰ্গেনাইজ ক্ৰাইম অসমবাসীৰ ওপৰত কৰি আছে। আমি এই মন্তব্য দেখালোঁ, এয়া মন্তব্য হৈছে ৰাজীৱ ভৱনত জ্যেষ্ঠ কংগ্ৰেছীসকলে, তেওঁলোকে আজি ভূপেন বৰাৰ পক্ষত এনেদৰে তেওঁলোকে একগোট হৈছে, সমবেত হৈছে, কিয়নো আজিৰ দিনটোত ভূপেন বৰাই উপস্থিত হৈছিল যোৰহাটৰ সদৰ আৰক্ষী থানাত, আৰু সদৰ আৰক্ষী থানাত উপস্থিত হোৱাৰ পাছত ভূপেন বৰাৰ বিৰুদ্ধে দুটাকৈ নন এভেইলেবল অৰ্থাৎ জামিনবিহীন ধাৰা আৰু লগতে বহুকেইটা ধাৰা ভূপেন বৰাৰ বিৰুদ্ধে আৰোপ কৰা হৈছিল। তাৰে ভিতৰত দুটাকৈ ধাৰা আছিল জামিনবিহীন ধাৰা, কিয়নো ভূপেন বৰাৰ অপৰাধ এটাই আছিল যে ভাৰত জোৰো ন্যায় যাত্ৰা যোৰহাটেৰে যোৱাৰ সময়ত আৰক্ষীয়ে বান্ধি দিয়া যিটো পথ আছিল সেই পথেৰে নগৈ তেওঁলোকে অন্য এটা পথ লৈছিল, আৰু সেই পথেৰে যাওঁতে আৰক্ষীৰ ফালৰ পৰা কোনো বাধাও পোৱা নাছিল। আৰু তাৰপিছত ভূপেন বৰাৰ বিৰুদ্ধে জামিনবিহীন গোচৰ দিয়াৰ পাছতকৈ তেওঁলোকে আজি জ্যেষ্ঠ কংগ্ৰেছীসকলে তেওঁলোকে তলাচ লৈ আহিছে, কিয়নো একেদৰে যেনেদৰে ভাৰত জোৰো ন্যায় যাত্ৰাৰ বাবে যোৰহাট আৰক্ষীয়ে ভূপেন বৰাৰ বিৰুদ্ধে জামিনবিহীন গোচৰ তৰিলে, কিন্তু জামুগুৰি হাতত ভূপেন বৰাক আক্ৰমণ কৰিছিল, শাৰীৰিকভাৱে আক্ৰমণ কৰিছিল, ভূপেন বৰাক ঘুচিওৱা হৈছিল, ভূপেন বৰাৰ মুখেৰে তেজ নিৰ্গত হৈছিল, এই ঘটনা সমগ্ৰ অসমৰ সংবাদ মাধ্যমে প্ৰচাৰ কৰিছিল। কিন্তু বৰ্তমান সময়লৈকে শাসক পক্ষ এগৰাকী বিধায়কৰ ছত্ৰছায়াত থকা যিগৰাকী যুৱকে আক্ৰমণ কৰিছিল সেই যুৱকগৰাকীৰ বিৰুদ্ধে বৰ্তমান সময়লৈকে শোণিতপুৰ আৰক্ষী অধীক্ষকে কোনো গৃহীত ব্যৱস্থা লোৱা নাই। সেই যুৱকগৰাকীক আনকি সোধপোছৰ কাৰণেও আৰক্ষী থানালৈ বা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ আৰক্ষীৰ ফালৰ পৰা নিৰ্দেশ প্ৰেৰণ কৰা নাই। ইয়াকে লৈ ইতিমধ্যে এটা তলা লৈ আহিছে কংগ্ৰেছীসকলে, তেওঁলোকে ৰাজীৱ ভৱনৰ পৰা এই তলা তেওঁলোকে ডি জি পিৰ কাৰ্যালয়লৈ প্ৰেৰণ কৰিব, আৰু ডি জি পিৰ জৰিয়তে এই কলা তলা তেওঁলোকে শোণিতপুৰলৈ প্ৰেৰণ কৰিব, আৰু শোণিতপুৰত যাতে এই তলা লগাব পাৰে বা শোণিতপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত কংগ্ৰেছীসকলে তলা লগাব বিচাৰিছে। ভূপেন বৰা আক্ৰমণকাৰীক বৰ্তমানলৈকে জেৰা নকৰা বা বৰ্তমান সময়লৈকে আটক নকৰাৰ ঘটনাক লৈ লগতে এই সময়ত জনাই আছোঁ বিগ ব্ৰেকিং নিউজটো, যে এই সময়ত জনাই আছোঁ ভূপেন বৰাক ইতিমধ্যে যোৰহাট আৰক্ষী থানাৰ পৰা সোধপোছ কৰাৰ পিছত ভূপেন বৰাক এৰি দিয়া হৈছে। ভূপেন বৰা ইতিমধ্যে যিসকল কংগ্ৰেছী লোক পুৱাৰ পৰা উপস্থিত হৈ আছিল যোৰহাট সদৰ থানাত, আৰু ভূপেন বৰাক ইতিমধ্যে যোৰহাট সদৰ থানাৰ পৰা মুকলি কৰি দিয়া হৈছে। কিন্তু ভূপেন বৰাই 12 ফেব্ৰুৱাৰীত পুনৰ যোৰহাট সদৰ আৰক্ষী থানাত উপস্থিত হ'ব লাগিব, আৰু ভূপেন বৰাক ফুলাম গামোচাৰে কংগ্ৰেছীসকলে তেওঁলোকে আদৰা পৰিলক্ষিত হৈছে। জেল থানাৰ পৰা মুকলি হৈ অহাৰ পাছতে ভূপেন বৰাক কংগ্ৰেছীসকলে ফুলাম গামোচাৰে তেওঁলোকক আদৰিছে। লগতে আগন্তুক 12 ফেব্ৰুৱাৰীত পুনৰ ভূপেন বৰাই যোৰহাট আৰক্ষী থানাত উপস্থিত হ'ব লাগিব। প্ৰাৰম্ভিক খবৰ এই সময়ত আহি পোৱা সেই ব্ৰেকিং নিউজটো হৈছে এইটোৱে।
লগতে ভূপেন বৰাৰ যি ঘটনা আছিল ঘটনাক লৈ গৰিহণা প্ৰদান কৰি জ্যেষ্ঠ কংগ্ৰেছীসকলে ইতিমধ্যে এক তলাচাবীৰ ব্যৱস্থা কৰিছে। ফৰিদপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত তেওঁলোকে তলাচাবী লগাবৰ কাৰণে ইতিমধ্যে সেই তলাচাবী প্ৰেৰণ কৰিব ডিজিপিলৈ। ডিজিপিৰ জৰিয়তে সেই তলাচাবী লগাব শোণিতপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত। আমি পুনৰ সেই সমগ্ৰ খবৰ এই খবৰটোক আমি ফুল প্লেটছ পুনৰ পঢ়িব বিচাৰিছোঁ। ফুল প্লেটছখিনি আচলতে কি হয় সমগ্ৰ ঘটনা যিসকল দৰ্শকে এই সময়ত সংযুক্ত হৈছে তেওঁলোকে স্পষ্টকৈ বুজি পাব। শোণিতপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ তলাচাবী প্ৰেৰণ কৰিছে কংগ্ৰেছে। ৰাজীৱ ভৱনৰ পৰা ডিজিপিৰ হাতেৰে শোণিতপুৰলৈ প্ৰেৰণ কৰিব তলাচাবী। ৰাজীৱ ভৱনত কংগ্ৰেছৰ হুংকাৰ, শোণিতপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত তলামাৰক। ভূপেন বৰাৰ ওপৰত শাৰীৰিক আক্ৰমণ কৰা যুৱকক বৰ্তমানলৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই। মুকলি মনেৰে ভূপেন বৰাৰ আক্ৰমণকাৰী তিঘিলি ঘিলাইছে শোণিতপুৰত। শোণিতপুৰত হিন্দু ধৰ্মক অপমান কৰা হৈছে। ভূপেন বৰাক আক্ৰমণকাৰী হিন্দু নাম লৈ ঘূৰি ফুৰিছে আক্ৰমণকাৰী। শোণিতপুৰৰ এই ঘটনা সুপৰিকল্পিত এক আক্ৰমণ বুলি কৈছে কংগ্ৰেছৰ ফালৰ পৰা। মুখ্যমন্ত্ৰীৰ পৰা বিধায়কলৈকে এই আক্ৰমণৰ লগত জড়িত হৈ আছে বুলি অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছে। আৰু বৰ্তমান সময়ত আহি পৰা সেই বিশেষ খবৰটো হৈছে এইটোৱে, ইতিমধ্যে ভূপেন বৰাক মুকলি কৰি দিয়া হৈছে। কিন্তু 12 ফেব্ৰুৱাৰীত পুনৰ ভূপেন বৰা যাব লাগিব যোৰহাটৰ সদৰ আৰক্ষী থানালৈ।